নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ADRE গেট ফৰ উন্নতি ভাইভা ক্লাছলৈ আমি আলোচনা কৰি আছোঁ ITI ইলেক্ট্ৰিচিয়ানত কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে অলৰেডি আমি 9টা ক্লাছ কৰিলোঁ আজি এইটো 10 নম্বৰ ক্লাছ বহুকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন আহিছোঁ ছাবজেক্টিভ চিলেবাছ ৱাইজ গতিকে আপোনালোকে যদি আমাৰ 1 নম্বৰৰ পৰা ক্লাছবোৰ কৰা নাই কৰিব আমি স্কিল টেষ্টৰ ওপৰতো কুৱেশ্যন দিছোঁ ভাইভাৰ ওপৰতো কুৱেশ্যন দিছোঁ তাৰ লগতে আমি ITI ইলেক্ট্ৰিচিয়ানৰ ৱাইৰমেণ্টৰ কাৰণে আমি কোৰ্ছ এটা আগবঢ়াইছোঁ সকলোতকৈ অতি কম মূল্যত বেলেগে আপোনাৰ পৰা হয়তো কোৰ্ছৰ নামত 399 500 এনেকুৱা পইচা লৈছে কিন্তু আমি 149 रुपीसত ITI ইলেক্ট্ৰিচিয়ান আৰু ৱাইৰমেনৰ কাৰণে ফাইভাৰ কাৰণে যিসকলে এডিট পাছ কৰিছে ৰিটেন পাছ কৰিছে তেওঁলোকৰ কাৰণে আমি PDF প্ৰভাইড কৰিছোঁ যেতে পৰীক্ষা আহিলে আপোনালোকৰ 17 তাৰিখে পৰীক্ষা গতিকে মাত্ৰ 149 रुपीस যদি আপোনালোকৰ হাতত আছে তেনেহলে PDF কেইটা লৈ ল'ব পাৰিব এই নাম্বাৰটোত পেমেন্ট কৰি কেনে নাম্বাৰটো আপোনালোকে চাই ল'ব এইটো নাম্বাৰতে আপোনালোকে পেমেন্ট কৰিব লাগিব নাম্বাৰটো হৈছে 8638686390 সো আপোনালোকে যিসকলে ইন্টাৰেষ্টেড হয় তেওঁলোকে এই PDF কেইটা ল'ব পাৰে আৰু ক্লাছটো আমাৰ বিনামূলীয়া ক্লাছত আপোনালোকে কৰিব ক্লাছ কেইটাৰ ওপৰত যদি PDF কেইটা লয় আপোনালোকৰ লাভ হ'ব কাৰণ ক্লাছটোত হয়তো কিছুমানৰ সময় নাথাকে ক্লাছ কৰিবলৈ সো PDF কেইটাত আপোনালোকে পাই যাব যিসকলে পেড কৰিছে তেওঁলোকে PDF কেইটা পাব ঠিক আছে সো দেৰি নকৰি আজি ক্লাছটো আৰম্ভ কৰিছোঁ যিসকল নতুন আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব আগন্তুক দিনতো আমাৰ ক্লাছবোৰ আপোনালোকে পাই থাকিব ঠিক আছে প্ৰথম কোৱেশ্যনটো হৈছে মনত ৰাখিব In a parallel RC circuit, what is the relations between resistor, current and voltage? আমাক খুদিছে সমান্তৰালভাৱে RC সাৰ্কিটত ৰেজিষ্টৰৰ পৰা যোৱা প্ৰবাহ আৰু ভোল্টেজৰ মাজত কি সম্পৰ্ক থাকে যদি এনেকুৱা ধৰণৰ কোৱেশ্যন আপোনাক খুদি দিয়ে কি কৰিব আমি একদম বেসিকৰ পৰা এডভান্স লেভেললৈকে ডিসকাস কৰিছো ঠিক আছে সো তোমালোকে ক'ব লাগিব এনসাৰটো ৰেজিষ্টৰৰ পৰা যোৱা প্ৰবাহ ভোল্টেজৰ সৈতে ফেজত থাকে কি সম্পৰ্ক থাকে the resistor's current is in phase with the voltage গতিকে ৰেজিষ্টৰৰ পৰা যি কাৰেন্ট যায় হেয়া ভোল্টেজৰ সৈতে ফেজত থাকে ঠিক আছে নেক্সট কোৱেশ্যন how does the capacitor current behave in a parallel RC circuit সমান্তৰাল RC সাৰ্কিটত কেপাসিটৰ প্ৰবাহ কেনেকৈ আচৰণ কৰে কেপাসিটৰ কাৰেন্ট leads the voltage by 90 degree কেপাসিটৰ প্ৰবাহ ভোল্টেজৰ পৰা 90 ডিগ্ৰী আগত থাকে ঠিক আছে নেক্সট কোৱেশ্যন What is the total current in a parallel RC circuit? সমান্তৰাল RC circuitত মুঠ প্ৰবাহ কি হয়? Total current is the phasor sum of resistor and capacitor. মুঠ প্ৰবাহ হৈছে resistor আৰু capacitor প্ৰবাহৰ phasor যোগফল। ঠিক আছে? Next question. Which component consume real power in a parallel RC circuit? সমান্তৰাল RC circuitত কেনে ধৰণৰ উপাদানে বাস্তৱ শক্তি খৰচ কৰে? কেৱল resistor বাস্তৱ শক্তি খৰচ কৰে। ঠিক আছে? Only the resistor consume real power. What is the power factor of the parallel RC circuit? সমান্তৰাল RC circuitত বা parallel RC circuitত power factor কেনে হয়? Power factor is less than 1. ঠিক আছে? Power factor সাধাৰণতে একতকৈ কম হয়। সো এনেকুৱা ধৰণৰ কোৱেশ্যন আপোনালোকে ভাইভাত খুদিব পাৰে। আৰু আমি ভাইভাৰ কাৰণে এই কাৰণে গুৰুত্ব দিছোঁ ITI ইলেক্ট্ৰিচিয়ান আৰু ৱাইৰমেণ্টৰ আমাক বহুতে ৰিকুৱেষ্ট কৰিছে স্যাৰ ক্লাছ গিটা আপুনি কন্টিনিউ কৰিব লাগে আমি ক্লাছ কন্টিনিউ কৰিছোঁ বহুতে আমাক মৰম দিছে তাৰ কাৰণে আমি খুবেই আনন্দিত আৰু আপোনালোকে যদি আমাৰ ক্লাছবোৰ কৰা নাই যদি ভাল লাগে কমেন্টত জনাব কেনেকুৱা লাগিছে Next question. Why is power not consumed in a capacitor? কিয় কেপাসিটৰত শক্তি খৰচ নহয়? কিহৰ কাৰণে খৰচ নহয়? কাৰণ কেপাসিটৰ কেৱল শক্তি সংগ্ৰহ আৰু মুক্ত কৰে। গৰম হিচাপে শক্তি খৰচ নকৰে। ঠিক আছে? Because a capacitor only stores a release energy, it does not convert it into heat. হিটলৈ পৰিৱৰ্তন নকৰে। What is the nature of the current in a capacitor in an AC circuit? AC circuitত capacitor থকা প্ৰবাহৰ স্বভাৱ কি? It is the alternating and leads the voltage by 90 degree. মই ইংৰাজীটো কৈ দিছোঁ অসমীয়াটো কৈ দিছোঁ ঠিক আছে এইটো AC প্ৰবাহ হয় আৰু ভোল্টেজৰ পৰা 90 ডিগ্ৰী আগত থাকে What type of power is associated with a capacitor? Capacitor লগত কেনে ধৰণৰ শক্তি জড়িত হৈ থাকে capacitor লগত reactive power বুলি কয় ঠিক আছে প্ৰতিক্ৰিয়াশীল শক্তি reactive power capacitor লগত জড়িত হৈ থাকে যাক VAR ত জোখা হয় কিহত জোখা হয় VAR ত জোখা হয় How can total current in a RC parallel circuit be calculated? সমান্তৰাল RC সাৰ্কিটৰ মুঠ প্ৰবাহ কেনেকৈ গণনা কৰা হয় by taking the vector sum of the resistor and the capacitor current. Resistor আৰু capacitor power vector যোগফল হিচাপে গণনা যায় What effect does increasing frequency have on capacitive current in an RC parallel circuit? সমান্তৰাল RC সাৰ্কিটত frequency বঢ়ালে capacitor প্ৰবাহত কি প্ৰভাৱ পৰে frequency যেতিয়া আমি বঢ়াই দিওঁ তেতিয়া frequency বঢ়াৰ সৈতে capacitor প্ৰবাহো বৃদ্ধি হয় মানে capacitive current increase as frequency increase যেতিয়া frequency increase হ'ব capacitive current increase হ'ব What is a capacitive reactance
in an AC circuit. AC circuit capacity and reactant বুলিলে কি বুজা যায় সো আমি বুজিব লাগিব XC equal 1 2 pi FC capacitor AC প্ৰবাহত প্ৰদান কৰা প্ৰতিবন্ধকতা In a parallel RC circuit if resistance increase what happen to power factor সমান্তৰাল RC circuit resistance যেতিয়া বাঢ়ি যায় তেতিয়া power factor কি হয় power factor উন্নত হয় বা বাঢ়ে ঠিক আছে increase হয় বা improve হয় What is the unit of capacitive reactant by XC capacitive reactant XC একক কি ohm ঠিক আছে ohm What is the effect of increasing capacitance on AC capacitance বাঢ়িলে XC কি প্ৰভাৱ পৰে XC capacitance বাঢ়িলে XC হ্ৰাস হয় কমি যায় ঠিক আছে in parallel RC circuit what does the total current depend on সমান্তৰাল RC circuit মোৰ প্ৰবাহ পৰিসৰ নিৰ্ভৰ কৰে কিহৰ ওপৰত নিৰ্ভৰ কৰে resistance আৰু capacitor reactant উভয়ৰ নিৰ্ভৰ কৰে What kind of load is an RC parallel circuit considered to be? RC সমান্তৰাল সাৰ্কিটত কেনে ধৰণৰ লোড বুলি গণ্য কৰা হয় এটো এক leading power factor থকা লোড বুলি গণ্য কৰা হয় What happened to the phase angle if the capacitive reactant become very small? যদি capacitive reactor খুব কম হয় তেন্তে phase angle কি হয় phase angle বাঢ়ে আৰু power voltage পৰা অধিক আগত থাকে What is the role of phasor diagram in RC circuit? RC circuit phasor আকাৰ ভূমিকা কি phasor আকাৰবোৰ ভোল্টেজ আৰু প্ৰবাহৰ মাজত থকা phase difference বুজিবলৈ সহায় কৰে ঠিক আছে next question is the voltage across resistor and capacitor same in parallel RC circuit সমান্তৰাল RC circuit resistor আৰু capacitor ওপৰত ভোল্টেজ একে হয়নে তেতিয়া আমি উত্তৰটো দিব লাগিব হয় উভয়তে ভোল্টেজ একে থাকে In a parallel RC circuit, what kind of wavelength does the total current flow? সমান্তৰাল RC circuit মুঠ প্ৰবাহ কেনে ধৰণৰ waveform অনুসৰণ কৰে? So the total current is sinusoidal but leads the voltage. মুঠ প্ৰবাহ সাইন আকাৰ হয় কিন্তু ভোল্টেজৰ পৰা আগত থাকে ঠিক আছে সো আপোনালোকে যদি আমাৰ ইলেক্ট্ৰিচিয়ান আৰু ওয়াৰমেনৰ কাৰণে ADRE গেট 4 কাৰণে যদি PDF কিটা ল'ব বিচাৰিছে এই নম্বৰটোত আপোনালোকে 149 মাত্ৰ 149 পেমেন্ট কৰিলে আপোনালোকে PDF কিটা পাই যাব যদি ইন্টাৰেস্টেড হয় এই নম্বৰটোত পেমেন্ট কৰি আপোনালোকে WhatsApp আছে এইটো নম্বৰতে আপোনাৰ পেমেন্ট কৰাৰ পাছত WhatsAppত স্ক্ৰিনশ্বট দিবলৈ নাপাহৰিবা ঠিক আছে আমাৰ নম্বৰটো হৈছে 8638666390 এইটো নম্বৰত আপোনালোকে পেমেন্ট কৰিব লাগিব এই নম্বৰতে আপোনালোকে স্ক্ৰিনশ্বট দিব লাগিব যদি PDF লাগে ADRE 2.0 ফাইবাৰ কাৰণে IT ইলেক্ট্ৰিচিয়ান আৰু ওয়াৰমেনৰ কাৰণে আমাৰ নম্বৰটো একে আপোনালোকে প্ৰাইস মাত্ৰ 149 পেমেন্ট কৰিলে হল বেছি নহয় ঠিক আছে যদি ইন্টাৰেস্টেড হয় নম্বৰটো স্ক্ৰিনশ্বট মাৰি ল'ব কামত আহিব আপোনালোকে PDF কিটা লৈ ললে ভালকে চাব পাৰিব So they new koi baki question kita saiso amak next question to jodi khudi diye what happened to power factor if capacitance is increased in an RC parallel circuit jodi RC সমান্তৰাল circuitত capacitance বৃদ্ধি কৰিলে power factor কি হয় আমাক যদি খুদি দিতে আমি কি ক'ব লাগিব তেতিয়া আমি ক'ব লাগিব power factor হ্ৰাস পায় কিয়নো capacitive প্ৰভাৱ বৃদ্ধি পায় মানে power factor decrease because capacitive current increase যেতিয়া capacitive current increase হয় তেতিয়া আমাৰ power factor decrease হৈ যায় এটো মনত ৰাখিব What kind of power is supplied by a source in a pure capacitive circuit? এক বিশুদ্ধ capacitive circuitত উৎস কিমান ধৰণৰ শক্তি যোগান ধৰে only reactive power no real power ঠিক আছে কেৱল প্ৰতিক্ৰিয়াশীল শক্তি উৎপাদন কৰে reactive power বা বাস্তৱ শক্তি নহয় What is the shape of the current waveform in an RC parallel AC circuit? RC সমান্তৰাল AC circuitত প্ৰবাহৰ waveform কেনে হয় The waveform is sinusoidal ascensor প্ৰবাহৰ waveform সাইন আকাৰ sinusoidal হয় ঠিক আছে What does the term leading current mean AC circuit AC circuitত leading current বুলিলে কি বুজা যায় এটো কোৱেশ্চন বহুত ইম্পৰ্টেন্ট current that is ahead of voltage in phase মানে যি প্ৰবাহ ভোল্টেজতকৈ আগত থাকে তাক leading current বুলি কোৱা হয় In a parallel RC circuit what will happen if the resistor is removed যদি সমান্তৰাল RC circuitৰ পৰা resistor আঁতৰাই দিয়া হয় তেন্তে কি হ'ব তেতিয়া আমি ক'ব লাগিব কেৱল capacitor প্ৰবাহ থাকিব মাত্ৰ capacitor current থাকিব power factor শূন্য হ'ব ঠিক আছে power factor becomes 0 only capacitor current থাকিব why is phasor diagram important in AC analysis AC বিশ্লেষণৰ phasor চিত্ৰ বা phasor diagram কিয় প্ৰয়োজন it is visually shows the phase relationship between voltage and current এটো voltage আৰু প্ৰবাহৰ মাজত থকা phase সম্পৰ্কটো চিত্ৰৰ ৰূপে দেখুৱায় which formula is used to calculate capacitive reaction by XC capacitive reaction XC গণনাৰ বাবে কোনটো সূত্ৰ ব্যৱহাৰ কৰা হয় সূত্ৰটো হৈছে XC = 1 2 pi FC ঠিক আছে Next question what is the unit of power factor power factor একক to কি power factor ইয়াৰ কোনো একক নাই ঠিক আছে What is the mathematical expressions of total current in an RC parallel circuit
RC সমতল সার্কিটত মুঠ প্রবাহৰ গাণিতিক সূত্ৰটো কি গাণিতিক সূত্ৰটো হৈছে I ইকুৱেল এইটো চাই লবা ভালকৈ সূত্ৰটো অকলমান সময় দিছো নেক্সট কোৱেশ্চন What is the source of phase difference is an RC circuit? RC circuit phase difference কিয় হয় ক্যাপাসিটৰ প্ৰবাহ ভোল্টেজৰ পৰা আগত থাকি আৰু ৰেজিস্টৰৰ প্ৰবাহ ভোল্টেজৰ সৈতে ফেজত থাকি ফেজ ডিফাৰেন্স হয় ঠিক আছে নেক্সট কোৱেশ্চন What happened to the total current when both R and C are connected in parallel? যেতিয়া R আৰু C দুইটা সমতলভাৱে সংযোগ কৰা হয় তেতিয়া মুঠ প্ৰবাহত কি হয় ৰেজিস্টাৰ আৰু ক্যাপাসিটৰ প্ৰবাহৰ সংযোগৰ ফলত মুঠ প্ৰবাহ বৃদ্ধি পায় In a parallel RC circuit, does voltage lead or lag the total current? সমতল RC circuit voltage মুঠ প্ৰবাহতকৈ আগত থাকে নে পিছত থাকে voltage মুঠ প্ৰবাহৰ পিছত থাকে ঠিক আছে so next question what kind of impedance does a parallel RC circuit offer সমতল RC circuit কেনে ধৰণৰ impedance বা প্ৰতিপদকতা প্ৰদান কৰে it offered complex impedance lower than either R or XC alone এই সার্কিটটো জটিল impedance প্ৰদান কৰে যি R বা XC এটাৰকৈ কম হয় What is the formula of admittance in a parallel RC circuit? সমতল RC circuitত admittance বা Y ৰ সঠিক সূত্ৰটো কি চাই লোৱা সূত্ৰটো এটো হল সঠিক সূত্ৰ Next question What is the phase angle in a parallel RC circuit if R equal XC যদি R equal XC হয় তেন্তে সমতল RC circuitত phase angle কিমান হ'ব phase angle হ'ব 45 degree leading ঠিক আছে why is power consumed by a capacitor in an RC parallel circuit considered 0 সমতল RC circuitত capacitor খৰচ কৰা শক্তি শূন্য বুলি কিয় ধৰা হয় কিয়নো এটা চক্ৰত মুঠ গড় শক্তি শূন্য হয় ঠিক আছে because the average power of one cycle is 0 In a parallel RC circuit, if frequency is double, what happened to XC and total current? যদি সমতল RC circuitত frequency দ্বিগুণ কৰা হয় তেন্তে XC আৰু মুঠ প্ৰবাহত কি হয় XC অধিক হয় আৰু মুঠ প্ৰবাহ বৃদ্ধি পায় What is the phasor relationship between IR and IC in a parallel RC circuit? সমতল RC circuitত IR আৰু IC ৰ মাজত কি ধৰণৰ phasor সম্পৰ্ক আছে IR ভোল্টেজৰ সৈতে ফেজত থাকে আৰু IC ভোল্টেজৰ পৰা 90 ডিগ্ৰী আগত থাকে কি IR আৰু IC 90 ডিগ্ৰী কোণত থাকে What component determine the reactive power in a parallel RC circuit? সমতল RC circuitত প্ৰতিক্ৰিয়াশীল শক্তি কোনটো উপাদানে নিৰ্ধাৰণ কৰে হেতু আছে ক্যাপাসিটৰ প্ৰতিক্ৰিয়াশীল শক্তি নিৰ্ধাৰণ কৰে Can we use a parallel RC circuit to improve power factor? Power factor উন্নত কৰিবলৈ সমান্তৰাল RC circuit ব্যৱহাৰ কৰিব পাৰি নে? Yes, হয় পাৰি ক্যাপাসিটৰ মান সঠিকভাৱে মিলাই কেনে পাৰি ঠিক আছে What type of current flows through a capacitor in a AC parallel RC circuit? AC সমান্তৰাল RC circuitত capacitor জৰিয়তে কেনে ধৰণৰ প্ৰবাহ বৈ যায় so only alternating current by AC flows through the capacitor ঠিক আছে কেৱল বিকল্প প্ৰবাহ বা AC capacitor জৰিয়তে বৈ যায় মন কৰিব কোৱেশ্চনটো বহুত ইম্পৰ্টেন্ট Next question What is the simple use for capacitive reaction in an RC circuit? RC circuitত capacitive reactionৰ চিহ্নটো কি XC ঠিক আছে In a parallel RC circuit, what is the effect of reducing the frequency on XC? সমান্তৰাল RC circuitত frequency হ্ৰাস কৰিলে XC কি প্ৰভাৱ পৰে XC increase হয় আৰু frequency decrease হয় ঠিক আছে Which quantity is common across all component in a parallel RC circuit? সমান্তৰাল RC circuitৰ সকলো উপাদানৰ মাজতে কোনটো পৰিমাণ একে থাকে voltage is the same across all component okay voltage সকলো উপাদানৰ মাজত একে থাকে What is the nature of the current in a purely capacitive branch of the circuit? এক বিশুদ্ধ capacitive শাখাত প্ৰবাহৰ স্বভাৱ কেনে হয় it leads the voltage by 90 degree What is admittance in a AC parallel circuit AC সমতল circuitৰ admittance বুলিলে কি বুজা যায় admittance is the reciprocal of impedance ঠিক আছে y equal 1 by z What is the SI unit of admittance admittance ৰ SI একক কি Siemens ঠিক আছে In a parallel RC circuit, what type of power is dissipated by the resistor? সমতল RC circuitত resistor কিমান ধৰণৰ শক্তি অপচয় কৰে real or active power ঠিক আছে বাস্তৱ আৰু সক্ৰিয় In a parallel RC circuit, what component cause a phase shift? সমতল RC circuitত কেনে ধৰণৰ উপাদান phase shift ঘটায় capacitor cause the phase shift Why is power factor correction important in AC circuit? AC circuitত power factor correction কিয় প্ৰয়োজনীয় কাৰণ এইকাৰণে it improve efficiency and reduce energy losses ঠিক আছে সো এয়া আছিল আজি 10 নম্বৰ ক্লাস আইটি ইলেক্ট্ৰিচিয়ানৰ ফাইবাৰ কাৰণে সো যিসকলে আইটি ইলেক্ট্ৰিচিয়ান ফাইবাৰ আৰু স্কিল টেষ্টৰ কাৰণে আমাৰ পিডিএফ গিটা ল'ব বিচাৰি আছে ক্লাছবোৰ কৰিছে ভাল পাইছে তেনেহলে পিডিএফ গিটা ল'বলৈ আপোনালোকে দেৰি নকৰিব
আমাৰ এইটো নাম্বাৰ আছে আপোনালোকে আজিয়ে পে'মেণ্ট কৰি PDF কেইটা ল'ব পাৰিব এই নাম্বাৰটোত আপোনালোকে গুগল পে' ফোন পে' কৰি কেনে মাত্ৰ 149 আপোনালোকে পে'মেণ্ট কৰিলে PDF কেইটা পাই যাব অতি কম মূল্যত আমি বিশ্বাসী বন্ধু একমাত্ৰ নিৰ্ভৰযোগ্য চেনেল যি আপোনালোকক PDF প্ৰভাইড কৰি আছে কোৰ্চ প্ৰভাইড কৰিছে সম্পূৰ্ণ পাই যাব মাত্ৰ 149 ৰুপিছত যদি লাগে 8638686390 এই নাম্বাৰটোত আপোনালোকে পে'মেণ্ট কৰি স্ক্ৰীনশ্বট দিবলৈ নাপাহৰিব আৰু লগতে আপোনালোকে যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ মানে অন্য এটা ভিডিঅ' এটা কৰিব পৰা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম